কর্ণাটক নির্বাচনত পূজাৰ ৰাজনীতি, ভোটগ্ৰহণৰ দিনা প্ৰতিজন নেতাৰ পূজাৰ ৰাজনীতি, কংগ্ৰেছ বিজেপি জনতা দল এছৰ নেতা ব্যস্ত পূজা, এয়া কৰ্ণাটকৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বিজেপি নেতা বি এছ য়েডিয়ুৰাপ্পা। য়েডিয়ুৰাপ্পা পুৱা এইদৰে ব্যস্ত হৈছে পূজা, নিজা বাসগৃহত ভোটগ্ৰহণৰ দিনা এইদৰে পূজা কৰিছে বিজেপিৰ নেতাজনে। পৰৱৰ্তী সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰীজনক এইদৰে দেখা গৈছিল এটা মন্দিৰত। এয়া প্ৰাক্তন প্ৰধানমন্ত্ৰী এইচ ডি দেৱগৌড়া, কংগ্ৰেছ এছৰ শীৰ্ষ নেতা দেৱগৌড়া। দেৱগৌড়াকো পুৱাৰ ভাগত দেখা গ'ল মন্দিৰত। ভোটগ্ৰহণৰ সময়ত নেপালত প্ৰধানমন্ত্ৰী মোদী ঘনে ঘনে পূজা কৰিছে মোদীয়ে। এয়া নেপালৰ দৃশ্য। দুদিনীয়া ভ্ৰমণসূচী লৈ নেপাললৈ গৈছে প্ৰধানমন্ত্ৰী মোদী। শুকুৰবাৰৰ দিনটোত পূজাত ব্যস্ত থকা প্ৰধানমন্ত্ৰী মোদীক কৰ্ণাটকৰ ভোটগ্ৰহণৰ সময়তো নেপালত এইদৰে পূজাত ব্যস্ত থকা দেখা গ'ল। দেখা গ'ল প্ৰধানমন্ত্ৰীক ঢোল বজোৱা অৱস্থা। এইদৰে ভোটগ্ৰহণৰ সময়ত পূজা কৰি ভোটাৰক আকৰ্ষিত কৰিবলৈ প্ৰধানমন্ত্ৰীয়ে চেষ্টা চলোৱাৰো অভিযোগ উত্থাপন হৈছে। এইজন কুমাৰস্বামী, জনতা দল এছৰ নেতা কুমাৰস্বামী, পুৱাৰ ভাগত নিজৰ পত্নীৰ সৈতে ব্যস্ত থাকে মন্দিৰত। এইগৰাকী হৈছে বি শ্ৰীৰামাল্লু। বি শ্ৰীৰামাল্লুৱে মুখ্যমন্ত্ৰী চিদাৰমৈয়াৰ বিৰুদ্ধে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। পুৱাই বিজেপিৰ এই নেতাজন ব্যস্ত থাকে গো পূজাত। নিজৰ ঘৰৰ গৰুক এইদৰে পূজা কৰিছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰা বিজেপিৰ নেতাজন। এনে অৱস্থাত কৰ্ণাটকৰ বৰ্তমান কংগ্ৰেছ মুখ্যমন্ত্ৰী চিদাৰমৈয়াক সোধা হৈছে, আপুনি পূজা কৰিছে নে নাই? ভগৱান কা আশীর্বাদ কবি ভি হে কবি ভি হে অভি ভি হে। বিজেপি নেতাৰ মতে কৰ্ণাটকত বিজেপি চৰকাৰ কোন তাৰিখে শপত গ্ৰহণ হ'ব সেয়া জনালে য়েডিয়ুৰাপ্পাই। And we are going to cross 150 seats. And as I told you 1 week back that I am going to form the government on 17th. I will go to Delhi on 15th evening and meet Prime Minister and also our India President. And all our other ministers, they have come and they have supported us. I will ask them to come to Bangalore on 17th. জনতা দল এছৰ মতে সরকার তেওঁলোকৰ দাবী কৰিলে কুমাৰস্বামী। Position and my position is totally in comfortable position. I am not bothered about whether the survey report is favored to me or not. I am not bothered about all those things. People already decided, mentally they prepared to bless JDS party in this election. কংগ্ৰেছৰ মুখ্যমন্ত্ৰী সিদ্ধাৰমৈয়া নিশ্চিত চৰকাৰ গঠন হ'ব পুনৰ কংগ্ৰেছৰ। কংগ্ৰেছ উইল গেট দি ক্লিয়াৰ মেজৰিটি, দেৰ ইজ ন' ডাউট অন দিছ, দেৰ ইজ ন' কনফিউজন অন দিছ। উই আৰ ভেৰি ভেৰি কনফিডেণ্ট কংগ্ৰেছ পাৰ্টি উইল কম বেক টু পাৱাৰ উইথ ক্লিয়াৰ মেজৰিটি। কৰ্ণাটক নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব অহা 15 মে'ত। সেইদিনা স্পষ্ট হ'ব প্ৰকৃততে কৰ্ণাটকত কংগ্ৰেছৰ চৰকাৰ পুনৰ থাকিবনে নাই। ব্যুৰো ৰিপৰ্ট, DY365.